হেল্ল' এভৰিৱান ৱেলকাম টু পৰীক্ষা মিত্ৰ এই ভিডিঅ'টোত আমি কমপ্লিট ইণ্ডিয়ান পলিটি অৰ্থাৎ ভাৰতীয় ৰাজনীতিৰ পাৰ্ট নম্বৰ টু কৰিম যদি আপুনি ইয়াৰ পাৰ্ট ওৱান চোৱা নাই তেনেহ'লে এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন চাব তাৰ পৰা গৈ পাৰ্ট ওৱান চাব পাৰিব ইয়াৰ লগতে আমাৰ কমপ্লিট আছাম হিষ্ট্ৰি আৰু কমপ্লিট ইণ্ডিয়ান হিষ্ট্ৰীৰ কৰ্চো চলি আছে ইয়াৰো লিংক এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত দিয়া আছে আমাৰ এই কোৰ্চখিনি স্পেচিয়েলি অসম চৰকাৰৰ হ'বলগীয়া একজামসমূহৰ বাবে ডিজাইন কৰা হৈছে যদি আপুনি তাৰ বাবে প্ৰিপেয়াৰ কৰিব বিচাৰে তেনেহ'লে এই ভিডিঅ'কেইটা আপোনাৰ বাবে অতি গুৰুত্বপূৰ্ণ আমি লাষ্ট পাৰ্টত এটা কুৱেশ্যন আপোনালোকৰ কাৰণে ৰাখিছোঁ কুৱেশ্যনটোৰ সঠিকভাৱে এন্সাৰ দিয়াসকলৰ নাম হ'ল ডিম্পী শইকীয়া কালাল চিল মামছাদ হুছেইন ভণ্টি বেগম সুস্মিতা ঝুমুৰ কলিতা ৰিংকু দাস শ্ৰীজা দাস মনাফ আকান্দ নিৰ্মালী কাকতি জগবন্ধু হাজাং তৃপ্তি শইকীয়া আৰু পূজা শইকীয়া আজিৰ কুৱেশ্যনকেইটা ষ্টাৰ্ট কৰাৰ আগতে যদিহে আপুনি আমাৰ চেনেলত নিয় হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু যদি ভিডিঅ' আপোনাৰ কামত আহি আছে তেনেহ'লে শ্বেয়াৰ কৰি দিব আৰু ইয়াৰ লগতে আমাৰ ওৱান কে ছাবস্ক্ৰাইবাৰ কমপ্লিট কৰি দিয়াৰ বাবে আপোনালোকক অশেষ ধন্যবাদ আজিৰ প্ৰথম প্ৰশ্ন হ'ল দ্য প্ৰিয়াম্বল মিনছ প্ৰস্তাৱনাৰ অৰ্থ হৈছে অপশ্যন হ'ল ইণ্ট্ৰডাকশ্যন অৱ ইণ্ডিয়া ইন্ট্ৰডাকশ্যন অফ কনষ্টিটিউচন ইণ্ট্ৰডাকশ্যন অফ এচেম্বলি আৰু ইণ্ট্ৰডাকশ্যন অফ প্ৰেচিডেণ্ট অসমীয়াত ইয়াৰ অপশ্যন হ'ল ভাৰতৰ পৰিচয় সংবিধানৰ পৰিচয় সংবিধান সভাৰ পৰিচয় ৰাষ্ট্ৰপতিৰ পৰিচয় ইয়াৰ সঠিক এন্সাৰ হ'ল প্ৰস্তাৱনাৰ অৰ্থ হৈছে ইণ্ট্ৰডাকশ্যন অফ কনষ্টিটিউচন অৰ্থাৎ সংবিধানৰ পৰিচয় ইয়াত এডিশ্যনেল পইণ্ট হ'ল দ্য প্ৰিয়েম্বল মিনছ ইণ্ট্ৰডাকশ্যন অফ কনষ্টিটিউচন ইট ইজ ড্ৰাফটেড বাই জৱাহৰলাল নেহেৰু প্ৰস্তাৱনাৰ অৰ্থ হৈছে সংবিধানৰ পৰিচয় আৰু ইয়াক কোনে প্ৰস্তাৱ কৰিছিল জৱাহৰলাল নেহৰুৱে প্ৰস্তাৱ কৰিছিল নেক্সট প্ৰশ্ন হ'ল এট দ্য টাইম অফ ইনেক্টমেণ্ট অফ কনষ্টিটিউচন হুইচ ওৱান অফ দ্য ফলয়িং আইডিয়ালছ ৱাজ নট ইনক্লুডেড ইন দ্য প্ৰিয়েম্বল অসমীয়াত প্ৰশ্ন হ'ল সংবিধান প্ৰণয়নৰ সময়ত নিৰ্ম আদৰ্শ প্ৰস্তাৱনাত অন্তৰ্ভুক্ত কৰা হোৱা নাছিল অপশ্যন হ'ল লিবাৰ্টি ইকুৱেলিটি ছ'চিয়েলিষ্ট জাষ্টিছ অসমীয়াত অপশ্যন হ'ল স্বাধীনতা সমতা সমাজতান্ত্ৰিক ন্যায় ইয়াৰ সঠিক এনচাৰ হ'ল ছ'চিয়েলিষ্ট সমাজতান্ত্ৰিক প্ৰস্তাৱনাটো অন্তৰ্ভুক্ত কৰা হোৱা নাছিল নেক্সট কুৱেশ্যন হ'ল হুইচ এমেণ্ডমেণ্ট অফ ইণ্ডিয়ান কনষ্টিটিউচন ইনচাৰ্টেড দ্য ৱৰ্ড ছ'চিয়েলিষ্ট এণ্ড ছেকুলাৰ ইন দ্য প্ৰিয়েম্বল অসমীয়াত প্ৰশ্নশলী ইয়াত ভাৰতীয় সংবিধানৰ কোন সংশোধনীয়ে প্ৰস্তাৱনাত সমাজতান্ত্ৰিক আৰু ধৰ্ম নিৰপেক্ষ শব্দবোৰ অন্তৰ্ভুক্ত কৰিছিল অপশ্যন হ'ল আঠাইছতম সংশোধন চল্লিছতম সংশোধন বিয়াল্লিছতম সংশোধন বাৱন্নতম সংশোধন ইয়াৰ সঠিক এন্সাৰ হ'ল বিয়াল্লিছতম সংশোধনৰ দ্বাৰা সমাজতান্ত্ৰিক আৰু ধৰ্ম নিৰপেক্ষ শব্দবোৰ অন্তৰ্ভুক্ত কৰা হৈছিল এডিশ্যনেল পইণ্ট হ'ল দ্য প্ৰিয়েম্বল অফ কনষ্টিটিউচন ৰিড ইণ্ডিয়া এজ ছবাৰীন ছ'চিয়েলিষ্ট ছেকুলাৰ ডেম'ক্ৰেটিক ৰিপাব্লিক আমাৰ সংবিধানৰ প্ৰস্তাৱনাত ভাৰতক এনেদৰে পৰা হৈছে সাৰ্বভৌম সমাজতান্ত্ৰিক ধৰ্ম নিৰপেক্ষ গণতান্ত্ৰিক গণৰাজ্য ইয়াত ইংৰাজীত মনত ৰখাৰ এটা ট্ৰিক হ'ল ত্ৰিপল এছ ডি আৰল এছ মানে প্ৰথমে ছবাৰীন দ্বিতীয় ছ'চিয়েলিষ্ট তৃতীয় চেকুলাৰ ডি ফ'ৰ ডেম'ক্ৰেটিক আৰু আৰ ফ'ৰ ৰিপাব্লিক কেনেকৈ মনত ৰাখিব ইংৰাজীত ট্ৰিপল এছ ডি আৰ নেক্সট কুৱেশ্যন হ'ল হাউ মেনী চিডিউল আৰ দে ইন দ্য ইণ্ডিয়ান কনষ্টিটিউচন ভাৰতীয় সংবিধানত কিমান অনুসূচী আছে অপশ্যন হ'ল ন দহ এঘাৰ আৰু বাৰ ইয়াৰ সঠিক এন্সাৰ হ'ল ভাৰতীয় সংবিধানত বাৰখন অনুসূচী আছে নেক্সট কুৱেশ্যন হ'ল হাউ মেনী লেংগুৱেজেছ হেভ ৰেকগনাইজ বাই কনষ্টিটিউচন অসমীয়াত হ'ল ভাৰতীয় সংবিধানৰ দ্বাৰা কিমানটা ভাষাক স্বীকৃতি দিয়া হৈছিল অপশ্যন হ'ল পোন্ধৰ ওঠৰ বাইছ আৰু চৌব্বিছ ইয়াৰ সঠিক এন্সাৰ হ'ল ভাৰতীয় সংবিধানৰ দ্বাৰা বাইছটা ভাষাক স্বীকৃতি দিয়া হৈছিল নেক্সট কুৱেশ্যন হ'ল দ্য আইটেম এডুকেশ্যন বিলংছ টু দ্য অসমীয়াত হ'ল শিক্ষা কোন তালিকাৰ অন্তৰ্ভুক্ত অপশ্যনছ হ'ল ইউনিয়ন লিষ্ট ষ্টেট লিষ্ট কনকাৰেণ্ট লিষ্ট ৰেচিডাৰী ছাবজেক্টছ অসমীয়াত অপচন হ'ল সংঘৰ তালিকা ৰাজ্যৰ তালিকা সমকালীন তালিকা অৱশিষ্ট বিষয়সমূহ ইয়াৰ উত্তৰ দিয়াৰ আগতে মই আপোনালোকক এটা বস্তু বুজাই দিব খোজোঁ ইউনিয়ন লিষ্ট ষ্টেট লিষ্ট আৰু কংকাৰেণ্ট লিষ্ট মানে কি হয় ইউনিয়ন লিষ্ট মানে কি হয় চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ দ্বাৰা যিবিলাক পৰিচালিত কৰা হয় সেইবিলাকক ইউনিয়ন লিষ্ট বুলি কোৱা হয় আৰু ষ্টেট গভৰ্ণমেণ্টৰ দ্বাৰা যিবোৰ পৰিচালিত কৰা হয় সেইবিলাকক ষ্টেট লিষ্ট অথবা আমি অসমীয়াত কি বুলি কওঁ ৰাজ্যৰ তালিকা বুলি কোৱা হয় আৰু কনকাৰেণ্ট লিষ্ট কোনটো হয় যিটো আমাৰ চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্টে মিলি কৰে ইউনিয়ন লিষ্ট অৰ্থাৎ খংঘৰ তালিকাত আমাৰ কি আহে ডিফেন্স বেংকিং কাৰেঞ্চি ফৰেন এফেয়াৰ্চ এণ্ড কমিউনিকেশ্যন আৰু আমাৰ ষ্টেট লিষ্টত কি আহে পুলিচ ট্ৰেড এগ্ৰিকালচাৰ আৰু ইৰিগেশ্যন আৰু আমাৰ কনকাৰেণ্ট লিষ্ট অৰ্থাৎ চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্টৰ দুয়োটাৰ আণ্ডাৰত অহা বস্তুসমূহ হ'ল এডুকেশ্যন ফৰেষ্ট ট্রেড ম্যারেজ অ্যাডপশন আর সাক্সেশন এটি আমার প্রশ্ন আছে শিক্ষা কোন তালিকার অন্তর্গত শিক্ষা মানে এডুকেশন আর আমার এডুকেশন হল কংকারেন্ট লিস্টর অন্তর্গত কংকারেন্ট লিস্ট অর্থাৎ সমকালীন তালিকাৰ অন্তৰ্গত নেক্সট কুয়েশন হল হুইচ পার্ট অফ ইন্ডিয়ান কনস্টিটিউশন ডিল উইথ ফান্ডামেন্টেল রাইটস ভাৰতীয় সংবিধানৰ কোনটো খণ্ড মৌলিক অধিকাৰৰ সৈতে সম্পর্কিত অপশন হল পার্ট ওয়ান পাৰ্ট টু পাৰ্ট ফ'ৰ পাৰ্ট থ্ৰী অসমীয়াত অপশ্যন হ'ল প্ৰথম খণ্ড দ্বিতীয় খণ্ড চৈধ্য খণ্ড আৰু তৃতীয় খণ্ড ইয়াৰ সঠিক এন্সাৰ হ'ল পাৰ্ট থ্ৰী অৰ্থাৎ আমাৰ মৌলিক অধিকাৰসমূহ তৃতীয় খণ্ডৰ অন্তৰ্গত নেক্সট কুৱেশ্যন হ'ল ইন হাউ মেনী ৱেজ ইণ্ডিয়ান চিটিজেনশ্বিপ কেন বি একুৱাৰ্ড অসমীয়াত মানে হ'ল ভাৰতীয় নাগৰিকত্ব কিমান ধৰণে প্ৰাপ্ত কৰিব পাৰি অপশ্যন হ'ল থ্ৰী ফ'ৰ ফাইভ ছিক্স ইয়াৰ সঠিক এন্সাৰ হ'ল ভাৰতীয় নাগৰিকত্ব আমি চাৰি ধৰণে প্ৰাপ্ত কৰিব পাৰি এই চাৰিটা ধৰণ কি কি জন্মৰ দ্বাৰা বংশগতভাৱে মানে ভাৰতৰ বাহিৰত জন্মগ্ৰহণ কৰা ব্যক্তি কিন্তু তেওঁৰ দেউতাক কি হ'ব লাগিব ভাৰতীয় নাগৰিক নেক্সট হ'ল পঞ্জীয়ন অনুসৰি আৰু চাৰি নম্বৰ হ'ল প্ৰাকৃতিকৰণৰ দ্বাৰা মানে আমাৰ বাৰ বছৰ ভাৰতত বাস কৰিব লাগিব তেতিয়াহে ভাৰতৰ নাগৰিকত্ব পাব পাৰি নেক্সট কুৱেশ্যন হ'ল ইন হুইচ অফ দ্য ফ'ল'ং আৰ্টিকেল প্ৰভিশ্যন অফ ৰাইট টু ইকুৱেলিটি মেনশ্যন নিৰ্মলকৃত কোনটো অনুচ্ছেদত সমতাৰ অধিকাৰৰ ব্যৱস্থা উল্লেখ কৰা হৈছিল অপশ্যন হ'ল আৰ্টিকেল ফ'ৰটিন আৰ্টিকেল নাইণ্টিন আৰ্টিকেল টুৱেণ্টি আৰ্টিকেল টুৱেণ্টি ওৱান অসমীয়াত অপশ্যন হ'ল অনুচ্ছেদ ফ'ৰটিন অনুচ্ছেদ নাইণ্টিন অনুচ্ছেদ টুৱেণ্টি অনুচ্ছেদ টুৱেণ্টি ওৱান ইয়াৰ সঠিক এন্সাৰ হ'ল আৰ্টিকেল ফ'ৰটিন অৰ্থাৎ অনুচ্ছেদ চৈধ্যত সমতাৰ অধিকাৰৰ কথা উল্লেখ আছে নেক্সট কুৱেশ্যন হ'ল চাইল্ড লেবাৰ ইজ ট'টেলি বেণ্ড ইন ইণ্ডিয়া ইট কামছ আণ্ডাৰ দ্য আৰ্টিকেল অসমীয়াত হ'ল ভাৰতত শিশু শ্ৰমিক সম্পূৰ্ণৰূপে নিষিদ্ধ এই কোনটো অনুচ্ছেদৰ অধীনত আহে অপশ্যন হ'ল আৰ্টিকেল ফ'ৰ্টিন আৰ্টিকেল টুৱেণ্টি টু আৰ্টিকেল টুৱেণ্টি ফ'ৰ আৰ্টিকেল ফ'ৰ্টি থ্ৰী ইয়াৰ সঠিক এন্সাৰ হ'ল আৰ্টিকেল ফ'ৰটিন অৰ্থাৎ অনুচ্ছেদ চৌব্বিছৰ অধীনত আহে চাইল্ড লেবাৰ বেন ইন ইণ্ডিয়া আণ্ডাৰ দ্য আৰ্টিকেল টুৱেণ্টি ফ'ৰ অৱ ইণ্ডিয়ান কনষ্টিটিউচন ভাৰতীয় সংবিধানৰ চৌব্বিছ নম্বৰ অনুচ্ছেদৰ অধীনত ভাৰতত শিশু শ্ৰমিক নিষিদ্ধ কৰা হৈছে আর শিশু মানে কি বুজায় যার বয়স চৈদ্ বছৰৰ তলত নেক্সট কুয়েশন হল ইন হুইচ পার্ট অফ ইন্ডিয়ান কনস্টিটিউশন ডিটেলস অফ সিটিজেনশিপ আর মেনশনড ভারতীয় সংবিধানের কোন অংশ বা খণ্ডত নাগরিকত্বর বিবরণ উল্লেখ করা হয়েছে অপশন হল পার্ট ওয়ান পার্ট টু পার্ট থ্রি পার্ট ফোর অপশন হব প্রথম খণ্ড দ্বিতীয় খণ্ড তৃতীয় খণ্ড চতুর্থ খণ্ড ইয়ার সঠিক এন্সার হল পার্ট টু অর্থাৎ দ্বিতীয় খণ্ডত আমাৰ নাগৰিকত্বৰ বিৱৰণৰ কথা উল্লেখ আছে নেক্সট কুৱেশ্যন হ'ল ইন হুইচ অফ দ্য ফল'ইং আৰ্টিকেল দ্য ইন্টাৰেষ্ট অফ মাইনৰিটিজ কাভাৰ্ড নিৰ্মলকৃত কোনটো অনুচ্ছেদত সংখ্যালঘুসকলক সামৰি লোৱা হৈছে অপশ্যন হ'ল আৰ্টিকেল ফ'ৰটিন আৰ্টিকেল নাইনটিন আৰ্টিকেল টুৱেণ্টি নাইন আৰু আৰ্টিকেল থাৰ্টি টু ইয়াৰ সঠিক এন্সাৰ হ'ল আৰ্টিকেল টুৱেণ্টি নাইনত সংখ্যালঘুসকলক সামৰি লোৱা হৈছে অনুচ্ছেদ ঊনত্ৰিছ নেক্সট কুৱেশ্যনলৈ যোৱাৰ আগতে যদি আপুনি ভিডিঅ'টো এতিয়ালৈকে চাই আছে তেনেহ'লে লাইক কৰি দিব আৰু যদি ভিডিঅ' আপোনাৰ কামত আহি আছে তেনেহ'লে ভিডিঅ' শেষ হোৱাৰ পিছত শ্বেয়াৰ কৰি দিব নেক্সট কুৱেশ্যন হ'ল হুইচ আৰ্টিকেল অফ ইণ্ডিয়ান কনষ্টিটিউচন কণ্টেইন প্ৰভিচনছ ৰিগাৰ্ডিং চিটিজেনশ্বিপ ভাৰতীয় সংবিধানৰ কোন অনুচ্ছেদত নাগৰিকত্বৰ সম্পৰ্কীয় ব্যৱস্থা আছে অপশ্যন হ'ল আৰ্টিকেল ওৱান টু ফাইভ আৰ্টিকেল পাঁচৰ পৰা এঘাৰলৈকে আৰ্টিকেল বাৰৰ পৰা পঁয়ত্ৰিছলৈকে আৰু আৰ্টিকেল ছয়ত্ৰিছৰ পৰা একাৱন্নলৈকে ইয়াৰ সঠিক এন্সাৰ হ'ল আৰ্টিকেল পাছৰ পৰা এঘাৰলৈকে অৰ্থাৎ অনুচ্ছেদ পাঁচৰ পৰা এঘাৰলৈকে নাগৰিকত্ব সম্পৰ্কীয় ব্যৱস্থা উল্লেখ আছে আৰু ইয়াত কি সুধিছে অনুচ্ছেদ যদি আপোনাক খণ্ড খোজে তেনেহ'লে খণ্ডটো কি আছিল আমাৰ নাগৰিকত্ব কোনটো খণ্ডৰ আণ্ডাৰত আহে যদি সোধে তেনেহ'লে আমাৰ পাৰ্ট টু অৰ্থাৎ দ্বিতীয় খণ্ড আৰু যদি অনুচ্ছেদ সোধে তেনেহ'লে অনুচ্ছেদ পাঁচ আৰু এঘাৰৰ ভিতৰত আহে নেক্সট কুৱেশ্যন হ'ল হুইচ আৰ্টিকেল অফ ইণ্ডিয়ান কনষ্টিটিউচন কণ্টেইন প্ৰভিচনছ ৰিগাৰ্ডিং ফাণ্ডামেণ্টেল ৰাইটছ অসমীয়াত হ'ল ভাৰতীয় সংবিধানৰ কোন অনুচ্ছেদত মৌলিক অধিকাৰ সম্পৰ্কীয় ব্যৱস্থা আছে অপশ্যন হ'ল আৰ্টিকেল একৰ পৰা পাঁচলৈকে আৰ্টিকেল পাঁচৰ পৰা এঘাৰলৈকে আৰ্টিকেল বাৰৰ পৰা পঁয়ত্ৰিছ আৰু আৰ্টিকেল ছয়ত্ৰিছৰ পৰা একাৱন্নলৈকে ইয়াৰ সঠিক এন্সাৰ হ'ল আৰ্টিকেল বাৰৰ পৰা পঁয়ত্ৰিছ অৰ্থাৎ অনুচ্ছেদ বাৰৰ পৰা পঁয়ত্ৰিছলৈকে মৌলিক অধিকাৰ সম্পৰ্কীয় ব্যৱস্থাসমূহ উল্লেখ কৰা হৈছে ইয়াত মৌলিক অধিকাৰৰ বিষয়ে কিছুমান এডিচনেল পইণ্টছ দিয়া হৈছে মৌলিক অধিকাৰ হৈছে সকলো নাগৰিকৰ মৌলিক মানৱ অধিকাৰ মৌলিক অধিকাৰবোৰ অনুচ্ছেদ বাৰৰ পৰা পঁয়ত্ৰিছত বৰ্ণনা কৰা হৈছে মূলতঃ সংবিধানত সাতটা মৌলিক অধিকাৰ প্ৰদান কৰা হৈছিল এতিয়া আমাৰ মুঠ ছটা মৌলিক অধিকাৰ আছে এটা মৌলিক অধিকাৰ ইয়াৰ পৰা আঁতৰাই দিয়া হৈছে সেই অধিকাৰটো হ'ল সম্পত্তিৰ অধিকাৰ সম্পত্তিৰ অধিকাৰ আগতে আমাৰ মৌলিক অধিকাৰ আছিল তাৰপিছত ইয়াক মৌলিক অধিকাৰৰ পৰা আঁতৰাই দিয়া হৈছে সেইবাবে এতিয়া আমাৰ মুঠ ছটা মৌলিক অধিকাৰ আছে আমাৰ মৌলিক অধিকাৰসমূহ হৈছে ক্ষমতাৰ অধিকাৰ স্বাধীনতাৰ অধিকাৰ শোষণৰ বিৰুদ্ধে অধিকাৰ ধৰ্মৰ স্বাধীনতাৰ অধিকাৰ সাংস্কৃতিক আৰু শৈক্ষিক অধিকাৰ সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ আৰু এটা অধিকাৰ আছিল আমাৰ সম্পত্তিৰ অধিকাৰ এইটো আমাৰ এতিয়া বৰ্তমান আঁতৰাই দিয়া হৈছে এতিয়া মোৰ মুঠতে কেইটা মৌলিক অধিকাৰ আছে ছটা নেক্সট কুৱেশ্যন হ'ল ৰাইট টু প্ৰপাৰ্টি ৱাজ ডিলেটেড ফ্ৰম ফাণ্ডামেণ্টেল ৰাইট বাই হুইচ এমেণ্ডমেণ্ট অসমীয়াত হ'ল কোনটো সংশোধনৰ দ্বাৰা মৌলিক অধিকাৰৰ পৰা সম্পত্তিৰ অধিকাৰ বিলুপ্ত কৰা হৈছে মই এইমাত্ৰ কোৱা দৰে সম্পত্তিৰ অধিকাৰটো বিলুপ্ত কৰা হৈছিল এইটো কোনটো সংশোধনৰ দ্বাৰা কৰা হৈছিল এই প্ৰশ্নটোত সুধিছে সঠিক এন্সাৰ হ'ল ছয়চল্লিছতম সংশোধনৰ দ্বাৰা বিলুপ্ত কৰা হৈছিল নেক্সট কুৱেশ্যন হ'ল হাউ মেনী ফাণ্ডামেণ্টেল ডিউটিছ আৰ ইন ইণ্ডিয়ান কনষ্টিটিউচন ভাৰতীয় সংবিধানত কিমানটা মৌলিক কৰ্তব্য আছে অপশ্যন হ'ল ন এঘাৰ বাৰ আৰু তেইছ ইয়াৰ সঠিক এন্সাৰ হ'ল এঘাৰ ইয়াত এঘাৰটা মৌলিক কৰ্তব্য উল্লেখ কৰি দিয়া হৈছে আপোনালোকে পঢ়ি ল'ব অসমীয়াটো দিয়া আছে নেক্সট কুৱেশ্যন হ'ল

অপশ্যন হ'ল অনুচ্ছেদ তেৰ অনুচ্ছেদ ষোল্ল অনুচ্ছেদ সোতৰ অনুচ্ছেদ ওঠৰ ইয়াৰ সঠিক এন্সাৰ হ'ল অনুচ্ছেদ সোতৰ অৰ্থাৎ আৰ্টিকেল নম্বৰ সোতৰত উল্লেখ কৰা হৈছে নেক্সট কুৱেশ্যন হ'ল হুইচ আৰ্টিকেল অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচন ইজ নৌন এজ দ্য হাৰ্ট এণ্ড চ'ল অফ ইণ্ডিয়ান কনষ্টিটিউচন ভাৰতীয় সংবিধানৰ কোনটো অনুচ্ছেদক ভাৰতীয় সংবিধানৰ হৃদয় আৰু আত্মা বুলি জনা যায় এই কুৱেশ্যনটোৰ আনচাৰ মই আপোনালোকৰ কাৰণে ৰাখিছোঁ ইয়াৰ এনচাৰ এই ভিডিঅ'টোৰ কমেণ্ট ছেকশ্যনত কৰিব নেক্সট কুৱেশ্যন হ'ল এট প্ৰেজেণ্ট ইন দ্য কনষ্টিটিউচন অফ ইণ্ডিয়া ৰাইট টু প্ৰপাৰ্টি ইজ বৰ্তমান সময়ত ভাৰতৰ সংবিধানত সম্পত্তিৰ অধিকাৰটো হৈছে অপশ্যন হ'ল ফাণ্ডামেণ্টেল ৰাইট লিগেল ৰাইট মৰেল ৰাইট হিউমেন ৰাইট অসমীয়াত অপচন হ'ল মৌলিক অধিকাৰ আইনী অধিকাৰ নৈতিক অধিকাৰ আৰু মানৱ অধিকাৰ ইয়াৰ সঠিক এন্সাৰ হ'ব আমাৰ লীগেল অধিকাৰ অৰ্থাৎ আইনী অধিকাৰৰ আণ্ডাৰত ইয়াত উল্লেখ কৰা হৈছে ভাৰতীয় ৰাজনীতিৰে পাৰ্ট নম্বৰ টুত আমি টুৱেণ্টি কুৱেচন আকৌ কমপ্লিট কৰিলোঁ এইটো আছিল আমাৰ পাৰ্ট নম্বৰ টু পাৰ্ট নম্বৰ ওৱানৰ লিংক এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত আছে যদি চোৱা নাই চাব পাৰা ইয়াৰ লগতে আপুনি যদি সদায় কুইজ দিব বিচাৰে তেনেহ'লে আমাৰ টেলিগ্ৰাম গ্ৰুপ জইন কৰি ল'ব ইয়াৰো লিংক এই ভিডিঅ'টো ডেছক্ৰিপশ্যনত দিয়া আছে আমি সদায় ৰাতি আমি সদায় ৰাতি এইট থাৰ্টিত কুইজ কৰাওঁ ত' এই ভিডিঅ'টোত ইমানেই আছিল নেক্সট পাৰ্ট লৈ আমি সোনকালে আহিম ধন্যবাদ